নমস্কার, আপুনি চাই আছে দ্রুত সংবাদ। মই জয়ন্ত মাধব গোস্বামী। কাইলৈ লোকসভা নির্বাচনৰ ভোট গণনা, পুৱা 7 বজাত পোষ্টেল বেলটৰে আৰম্ভ হ'ব ভোট গণনা। ভোট গণনাৰ বাবে সমগ্র দেশজুৰি নির্বাচন আয়োগৰ ব্যাপক সমৰ সজ্জা। ষ্ট্ৰং ৰুমত কঠোৰ নিৰাপত্তাৰ মাজত ৰখা হৈছে ইভিএম। অসমত 52টা ভোট গ্ৰহণ কেন্দ্ৰত 5000+ কৰ্মচাৰীক লৈ সাজু নির্বাচন আয়োগ। আজিৰে পৰা দেশজুৰি বৃদ্ধি পাব প্ৰতিখন টোল গেটৰ মাচুল। 3-5% বৃদ্ধি কৰা হৈছে টোল টেক্স। নিৰ্বাচন সম্পন্ন হোৱাৰ পিছতে টোল টেক্সৰ জৰিয়তে পুনৰ সাধাৰণ লোকক মাধ আমাৰ চৰকাৰৰ নেশ্যনেল হাইৱে অথৰিটি অৱ ইণ্ডিয়াৰ নিৰ্দেশনা জাৰি। দবকা টোল গেটত নিশা প্ৰচণ্ড মারপিট। টোল গেটৰ কৰ্মচাৰীৰ বিৰুদ্ধে সামান্য কথাতে এজন চালকক মারপিট কৰাৰ অভিযোগ। চিনেমাৰ কাইদাৰে মারপিট কৰাৰ অভিযোগ। এজন চালকক গেট খোলোতে পলমোৱাৰ বাবেই সৃষ্টি হৈছিল উত্তপ্ত পৰিস্থিতি। নিশা সিকিমৰ ৰাজ্যপালক সাক্ষাৎ। সিকিম ক্ৰান্তিকাৰী মৰ্চাৰ মুৰব্বী প্ৰেম সিং তামাঙৰ ৰাজ্যপালক পুনৰ চৰকাৰ গঠনৰ দাবী। দেওবাৰে হোৱা ভোট গ্ৰহণ গণনাত 32খন আসনৰ ভিতৰত 31খনতে জয়লাভ কৰে সিকিম ক্ৰান্তিকাৰী মৰ্চাই। একক সংখ্যাগৰিষ্ঠতা লাভেৰে পুনৰ চৰকাৰ গঠন কৰিবলৈ আগবাঢ়িছে দলটোৱে। আৰম্ভ হ'ল টি-20 ক্ৰিকেট বিশ্বকাপ দ্বিতীয়খন মেচত পাপুৱা নিউগিনিৰ বিৰুদ্ধে ৱেষ্ট ইণ্ডিজৰ 5 উইকেটত জয়লাভ। 5 জুনত আয়াৰলেণ্ডৰ বিৰুদ্ধে বিশ্বকাপ অভিযান আৰম্ভ কৰিব ভাৰতে। 17 বছৰৰ মূৰত টি-20 বিশ্বকাপ পুনৰ জয় কৰাৰ লক্ষ্য টীম ইণ্ডিয়াৰ। পেলনীয়া প্লাষ্টিকৰ বটলেৰে কলিয়াবৰ মহাবিদ্যালয়ত নিৰ্মাণ কৰা হৈছে বেঞ্চ, ফেঞ্চিং, ঘৰৰ চাল আদি। মহাবিদ্যালয়খনত ছাত্ৰ ছাত্ৰীৰ বাবে ভাৰ্মি কম্পজিটিং শিক্ষা ব্যৱস্থা গ্ৰহণ কৰা হৈছে। মহাবিদ্যালয় চৌহদত নিৰ্মাণ কৰা হৈছে বহু সামগ্ৰী। শক্তি প্ৰদৰ্শন কৰি বিপদত আৰক্ষী বিষয়াক গুলীচালনা কৰি শক্তি দেখুৱাইছিল ASI বিপ্লৱ দাসে। মানিকপুৰৰ বন্ধুৰ ঘৰলৈ গৈ ফুটাই 3 গুলী। এই ঘটনা সংঘটিত কৰি আটক ASI বিপ্লৱ দাস। বৃহৎ সংখ্যাগরিষ্ঠতা অর্জনেরে অরুণাচলত পুনৰ চৰকাৰ গঠন কৰিব বিজেপিয়ে। 60-জনীয়া বিধানসভাত এই পৰ্যন্ত 46খন আসন লাভ কৰি চৰকাৰ গঠনৰ পথ প্ৰশস্ত কৰিছে বিজেপিয়ে। উল্লেখযোগ্য যে ইতিমধ্যে 10খন আসনত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হৈছিল মুখ্যমন্ত্ৰী পেমা খাণ্ডুকে ধৰি 10জন প্ৰাৰ্থী। অরুণাচলত NPPয়ে 5খন আৰু NCPয়ে 3খন আসন লাভ কৰে। পশ্চনীয়া প্ৰদৰ্শন কংগ্ৰেছৰ মাত্ৰ 1খন আসনতে সন্তুষ্ট থাকিবলগীয়া হল কংগ্ৰেছ। উল্লেখযোগ্য যে একেৰাহে অরুণাচলত দ্বিতীয়বাৰৰ বাবে চৰকাৰ গঠন কৰিব বিজেপিয়ে। পুনৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'ব পেমা খাণ্ডুৱে। অরুণাচল প্ৰদেশৰ 10খন আসনত ইতিমধ্যে বিজেপি প্ৰাৰ্থীয়ে বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰিছিল। বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়লাভ কৰাই অরুণাচলৰ মুখ্যমন্ত্ৰী তথা বিজেপি নেতা পেমা খাণ্ডুৱে। বমদিলাত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় ডংগ্ৰু চিউংজু। ইটানগৰত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় তেচি কাছ। ছাগালিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় ৰাতু তেচি। জিৰ' হাপুলিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় হাগে আব্বা। তালিত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় জিকে তাকু। অৰুণাচলৰ তালিহাট বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় ন্যাটো ৰিগিয়া। ৰোয়িঙত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় মুৎসু মিথি। হাউলিয়াঙত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় ডাংশ্লো পল। চৌখামত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় সোনামেইন। 4 জুনত অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যা বিধানসভা সমষ্টিৰ ভোট গণনা সম্পন্ন। 2খন ৰাজ্যতে পুনৰ জনাইছো, 4 জুনত অন্ধ্ৰপ্ৰদেশ আৰু উৰিষ্যা বিধানসভা সমষ্টিৰো ভোট গণনা হ'ব। 2খন ৰাজ্যতে লোকসভা নিৰ্বাচনৰ ভোট গণনাৰ সৈতে একেলগে হ'ব বিধানসভা নিৰ্বাচনৰো ভোট গণনা। ছিকিমৰ 32টা সমষ্টিৰ 31টাতে SKMয়ে উৰুৱালে বিজয় ধ্বজা। 31খন আসনেৰে ছিকিম ক্ৰান্তিকাৰী মৰ্চাৰ একক সংখ্যাগৰিষ্ঠতা লাভ। মেজিক নম্বৰ অতিক্ৰম কৰি একক সংখ্যাগৰিষ্ঠতা লাভ কৰিলে SKMয়ে ছিকিমত পুনৰ চৰকাৰ গঠন কৰিবলৈ সাজু হৈছে দলটো। ছিকিমত দ্বিতীয়বাৰৰ বাবে SKM দলৰ প্ৰাৰ্থী প্ৰেম সিং তামাঙৰ নেতৃত্বত গঠন কৰিব চৰকাৰ। এক প্ৰকাৰ বিৰোধীক ধূলিচ্ছাদ কৰি বৃহৎ বিজয় সাব্যস্ত কৰিলে ছিকিম ক্ৰান্তিকাৰী মৰ্চাই। ৰেণক আৰু চুৰেং চাকুং সমষ্টিত প্ৰেম সিং তামাং জয়ী হয়। ৰেণক সমষ্টিত 100% ভোট লাভ প্ৰেম সিং তামাঙৰ। 2,387টা ভোট লাভ কৰি জয়লাভ কৰে প্ৰেম সিং তামাঙে। ৰেণকত তামাঙৰ বিৰুদ্ধে নপৰিল এটা ভোট। ৰেণক সমষ্টিত প্ৰেম সিং তামাঙৰ বিৰুদ্ধে নামিছিল সোমনাথ পদ্যাল। গেংটক সমষ্টিত SKMৰ প্ৰাৰ্থী দিলেন নামগ্যাল বাৰফুং পাৰ জয়। আৰিংথাং সমষ্টিত SKMৰ অৰুণ অপ্ৰীতিৰ জয়। ৰিনচেনপং সমষ্টিত SKM এৰুণ টেনজিত লেপচাৰ জয়। চিয়াৰী সমষ্টিত SDFৰ টেনজিং লামথাৰ জয়। ছিকিমত ধৰাশায়ী প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন কুমাৰ চামলিঙৰ দল SDF বিৰোধী শূন্য হোৱাৰ দিশে ছিকিম। ছিকিমত বিজেপি শূন্য। ছিকিমত ধৰাশায়ী প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন কুমাৰ চামলিঙৰ দল SDF 2টাকৈ সমষ্টিতে পৰাস্ত। প্ৰাক্তন মুখ্যমন্ত্ৰী পৱন কুমাৰ চামলিং নামচাইবং আৰু
বকলোক কামরাগ সমষ্টিত পরাস্ত হয় পবন কুমার সামলিং নামসাইবং সমষ্টিত তৃতীয় স্থানতে থাকিল পবন কুমার সামলিং নামসাইবং সমষ্টিত এছ কে এমৰ রাজু বাসনেটৰ হাতত পরাস্ত পবন কুমার সামলিং বকলোক কামরাগ সমষ্টিত এছ কে এমৰ ভোজ জাজ রায়ৰ হাতত পরাস্ত হয় পবন কুমার সামলিং বারফুং সমষ্টিত বাইচুং ভুটিয়াক পরাস্ত করিলে এছ কে এমৰ ৰিক্ষল দৰ্জী ভুটিয়াই এছ ডি এফৰ টিকটত বারফুং সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিছিল বাইচুং ভুটিয়াই চাৰিজনত ৰাজ্যত ড্ৰাই ডে ঘোষণা নিৰ্বাচনী ভোট গণনাৰ বাবে ঘোষণা ড্ৰাই ডে গণনা সম্পন্ন নোহোৱা পৰ্যন্ত বাহাল থাকিব ড্ৰাই ডে নিৰ্বাচন আয়োগে জাৰি কৰে এই নিৰ্দেশনা এক লাখতকৈ কম হ'ব ডিব্ৰুগড় লোকসভা সমষ্টিত জয়ৰ ব্যৱধান ডিব্ৰুগড় লোকসভা সমষ্টিত ত্ৰিকোণীয়া যুঁজ হৈছে এই মন্তব্য কৰিছে ডিব্ৰুগড়ৰ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰে ইফালে ধানোৱাৰ মতে ডিব্ৰুগড়ত প্ৰতিটো দলে তিনি লাখ ভোট লাভ কৰিব আৰু যিটো দলে চাৰি লাখ পঞ্চাছ হাজাৰ ভোট পাবলৈ সক্ষম হ'ব সেই দলে জয়ী হ'ব বিজেপি মিত্রজোঁটে বৰপেটাকে ধৰি দহ প্লাছ এক এঘাৰখন আসন লাভ কৰাৰ দাবী বিধায়ক পৃথ্বীৰাজ ৰাভাৰ আনহাতে এক্সিট পল অনুসৰি কেন্দ্ৰত আগন্তুক পাঁচ বছৰলৈ পুনৰ এন ডি এ চৰকাৰ গঠন হ'ব বুলি মন্তব্য কৰি কয় যে ধুবুৰীৰ আসন এইবাৰ আন দলৰ হাতলৈ যাব এক্সিট পলৰ সমীক্ষাক লৈ বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া প্ৰকাশ এক্সিট পলে অসমৰ যিখন ছবি দেখুৱাইছে সেইখন অবাস্তৱ অসমৰ ক্ষেত্ৰত বিৰোধীয়ে ছখন আসন লাভ কৰিব বুলি দাবী অখিল গগৈ তদুপৰি সমগ্ৰ দেশতে এক্সিট পলত এন ডি এ তিনিশৰো অধিক আসন লাভ কৰিব বুলি যি তথ্য দাঙি ধৰা হৈছে সেয়া সঁচা নহয় বুলি ক'লে অখিল গগৈয়ে ঢকুৱাখনাৰ সাপ্তিয়াত সংঘটিত হয় শিহৰণকাৰী হত্যাকাণ্ড বিজেপি নেতাক শিৰচ্ছেদ কৰি জ্বলাই দিলে মৃতদেহ নিজ ঘৰৰ পৰা মাত্ৰ তিনিশ মিটাৰ নিলগত উদ্ধাৰ হৈছিল জনজীৱন মিছনৰ ঠিকাদাৰ তথা বিজেপি ঢকুৱাখনা মণ্ডল কিষাণ মৰ্চাৰ সাধাৰণ সম্পাদক সুনীল গগৈৰ অৰ্ধদগ্ধ মৃতদেহ অৱশ্যে এই পৰ্যন্ত আৰক্ষী উদ্ধাৰ কৰিব পৰা নাই সুনীল গগৈৰ ছিন্ন মুণ্ড সুনীল গগৈৰ উদ্ধাৰ হোৱা মৃতদেহত নাছিল সুনীল গগৈৰ মুণ্ড এই ঘটনা পোহৰলৈ অহাৰ পিছতে ব্যাপক চাঞ্চল্য অব্যাহত আছে সমগ্ৰ অঞ্চলটোত কিছুদিন পূৰ্বে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তা জয়ন্ত গোস্বামীক আশী লাখ টকাসহ গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতি নিবাৰক শাখাই সেই গ্ৰেপ্তাৰত সুনীল গগৈৰ হাত আছিল বুলি সন্দেহ কৰি দুৰ্বৃত্তই নৃশংসভাৱে হত্যা কৰা বুলি বিভিন্ন মহলে অভিযোগ উত্থাপন কৰে দেওবাৰে পুৱাই ঘটনাস্থলীত উপস্থিত হৈ তদন্তকাৰী আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ লগতে ফৰেঞ্চিকৰ দল ইফালে ঢকুৱাখনাৰ সাপ্তিয়াৰ ঘটনাস্থলী পৰিদৰ্শন কৰিলে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱেও জোৰদাৰ গতিত চলি আছে তদন্ত সুনীল গগৈ হত্যাকাণ্ড কঁপাইছে সমগ্ৰ ৰাজ্য ইতিমধ্যে ঘটনা তদন্তৰ বাবে হত্যাকাণ্ডস্থলীত উপস্থিত হৈছেগৈ চি আই ডিৰ দল চি আই ডিৰ আই জি পি সংযুক্তা পৰাশৰৰ নেতৃত্বত যোৱা তদন্তকাৰী দলে আৰম্ভ কৰিছে অনুসন্ধান ফৰেঞ্চিকে সংগ্ৰহ কৰিছে ঘটনাস্থলীৰ পৰা অৱশিষ্টৰ নমুনা বৰ্তমান ঘটনাস্থলীত উপস্থিত হৈ চি আই ডি দলে তদন্ত কৰিছে যদিও ছিন্নমুণ্ড তথা হত্যাকাৰী দলটোক বিচাৰি উলিয়াবলৈ সক্ষম হোৱা নাই ঘটনা সন্দৰ্ভত তদন্তকাৰী দলে চলাইছে জোৰদাৰ অভিযান লখিমপুৰত বিজেপি কিষাণ মৰ্চাৰ সম্পাদক ঠিকাদাৰক হত্যা কৰা কাণ্ডক লৈ বিধায়ক অখিল গগৈৰ তীব্ৰ প্ৰতিক্ৰিয়া আইন শৃংখলাৰ যে অৱনতি ঘটিছে সেই ছবিখন পুনৰ উদঙাই দিছে হত্যাকাণ্ডৰ উচিত তদন্ত কৰি দোষীৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা ল'বলৈ দাবী জনাইছে অখিল গগৈয়ে এ পি এছ চিৰ কেলেংকাৰীত পুনৰ এজনক নিলম্বন চাকৰিৰ পৰা নিলম্বন ৰাজপত্ৰিত বিষয়া মৃদুল হাজৰিকাক 2013 বৰ্ষৰ সহকাৰী নিয়োগ বিষয়া মৃদুল হাজৰিকাক পূৰ্বে নিলম্বনৰ তালিকাত আছিল 21গৰাকী বিষয়া পৰৱৰ্তী সময়ত তালিকাত যোগ হ'ল মৃদুল হাজৰিকাৰ নাম এ পি এছ চি কেলেংকাৰীত 22গৰাকী বিষয়াৰ বিৰুদ্ধে ন্যায়ালয়ত এছ আই টিয়ে দাখিল কৰিব সম্পূৰ্ণ অভিযোগনামা 2013 বৰ্ষতে মৃদুল হাজৰিকাৰ ভগ্নী অনিতা হাজৰিকায়ো পাইছিল এ পি এছ কিন্তু বৰ্তমানলৈকে তদন্তৰ আওতালৈ অহা নাই অনিতা হাজৰিকা 13 মে'ত পি এইচ চিৰ এজন দুৰ্নীতিগ্ৰস্ত অভিযন্তাক গ্ৰেপ্তাৰ কৰাৰ সহায় কৰিছিল সুনীল গগৈয়ে ঢকুৱাখনাৰ ঘিলামৰাত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী উৎকোচ লোৱাৰ অভিযোগত ইতিমধ্যে নিলম্বন কৰা হয় জয়ন্ত গোস্বামীক দুৰ্নীতিগ্ৰস্ত অভিযন্তা জয়ন্ত গোস্বামীক নিলম্বন কৰাৰ আখেজৰ বাবেই সুনীল গগৈক হত্যা কৰাৰ সন্দেহ পৰিয়ালৰ সুনীল গগৈক প্ৰাণে মৰাৰ ভাবুকিও দিছিল বুলি অভিযোগ উত্থাপন পত্নীৰ বেলতলাৰ ছাৰ্ভে কাণ্ডৰ অভিযুক্ত গ্ৰেপ্তাৰ অমিত ভৌমিকক গ্ৰেপ্তাৰ দিছপুৰ আৰক্ষীৰ বহিৰাজ্যত আত্মগোপন কৰি আছিল অমিত ভৌমিক এগৰাকী যুৱতীক ছুৰিকাঘাত কৰিছিল অমিত ভৌমিকে ঘটনাৰ পিছৰে পৰা পলাতক অৱস্থাত আছিল অমিত 31 মে'ত ছাৰ্ভেৰ আস্থা এপাৰ্টমেণ্টত সংঘটিত হৈছিল ছুৰিকাঘাতৰ ঘটনা প্ৰেমিকৰ সহযোগত হাবিলদাৰ স্বামীক নৃশংসভাৱে হত্যাৰ অভিযোগ পৰিয়ালৰ লোকৰ জালুকবাৰী থানাৰ যান বাহন শাখাৰ হাবিলদাৰ খগেন বৰ্মনক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ তুলি ঘটনাৰ তদন্ত বিচাৰি এজাহাৰ দাখিল পৰিয়ালৰ
হাবিলদার খগেন বৰ্মনক হত্যা কৰাক লৈ এজাহাৰ দাখিলৰ এমাহৰ পিছতো গীতানগৰ আৰক্ষীয়ে গোচৰ ৰুজু নকৰাৰ গুৰুতৰ অভিযোগ উত্থাপন। এই ঘটনা সংঘটিত হৈছে মহানগৰীৰ অম্বিকাগিৰি নগৰত। ভুক্তভোগীয়ে খগেন বৰ্মনৰ হত্যাৰ তদন্ত বিচাৰি মুখ্যমন্ত্ৰী আৰু ডিজিপিৰ হস্তক্ষেপ বিচাৰিছে পৰিয়ালৰ লোকে। খুন্নালৈ গুলী চলাই ৰঙাপুৰত মিছামাৰী আৰক্ষীয়ে খেদি খেদি আটক কৰিলে এটা গাঞ্জা সৰবৰাহকাৰীক। 22 কেজি গাঞ্জাসহ আটক বাঁহবেৰাৰ ৰমজান আলী নামৰ সৰবৰাহকাৰীটোক। ধৃত সৰবৰাহকাৰীটোৰ পৰা জব্দ এখন বাইক। মানকাচৰত সামাজিক মাধ্যমত চিনাকি হৈ প্ৰথমে প্ৰেম, তাৰপিছত প্ৰেমিকক অপহৰণৰ চেষ্টা। অপহৃত প্ৰেমিক সুকুম আলীৰ পৰিয়ালক 5 লাখ টকাৰ ধন দাবী কৰা হুজুৰা বেগম নামৰ যুৱতীগৰাকীৰ লগতে আন 2 সহযোগী শাহানুৰ মোল্লা, জাহিদুৰ ইছলামক দক্ষিণ শালমাৰাৰ বন্দী হোনা আৰক্ষীয়ে আটক কৰে। আনহাতে অপহৃত যুৱক সুকুম আলীক উদ্ধাৰ। দুধনৈ আৰক্ষীক চোৰৰ অপেন চেলেঞ্জ। দুধনৈত 6 দিনত 4খন দুচকীয়া বাহন চুৰি। শনিবাৰী নিশা 2খনকৈ স্কুটি চুৰিৰ ঘটনাই সৃষ্টি কৰিছে তীব্ৰ চাঞ্চল্যৰ। দুধনৈৰ দামৰাল ৰোডৰ CRPF কেম্পৰ পৰা মাত্ৰ 100 মিটাৰ আঁতৰত সংঘটিত হয় এই চুৰিকাণ্ড। মৈৰাবাৰীৰ লেংগিবৰী গাঁৱৰ পৰা এজন 14 বছৰীয়া কিশোৰ নিৰুদ্দেশ। নিৰুদ্দিষ্ট কিশোৰজন ছাইদ আফ্ৰিডি ওৰফে বাবু। শুকুৰবাৰে বিয়লি ঘৰৰ পৰা নিৰুদ্দেশ হৈ আছিল কিশোৰজন। ঘটনা সন্দৰ্ভত পৰিয়ালৰ লোকে থানাত দাখিল কৰে এজাহাৰ। তামোলপুৰৰ কচুবাৰীস্থিত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী গোপাল আৰু জগন্নাথ থান সত্ৰত চুৰিকাণ্ড। মণিকূটৰ দুৱাৰ ভাঙি চোৰে লুটি নিলে 2.5 কেজি ওজনৰ ৰূপৰ গোপালৰ মূৰ্তিৰ লগতে ভক্তই আগবঢ়োৱা সোণৰ ফুল 200টা আৰু ৰূপৰ ফুল 300টা। CC কেমেৰাত চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বন্দী। করিমগঞ্জের বারৈগ্রাম অঞ্চলের বাট ইয়া বজারত বৃহৎ পরিমাণের গাঞ্জা জব্দ। নীলামবজার আরক্ষীর অভিযানত তাপাদা ট্রেভেলস এন্ড কম্পিউটার নামের দোকানখনের জব্দ 800 কেজি গাঞ্জা। এই ঘটনা দোকানের স্বত্বাধিকারী মুস্তাফ আহমেদক আটক। বোকাজানত হেরোইন সহ আরক্ষীর জালত এটা সরবরাহকারী। বরপথার আরক্ষীর খপরাজানস্থিত তালাশী অভিযানত জব্দ করা হয় 270 গ্রাম হেরোইন। হেরোইন সহ আরক্ষীর জালত অরুণাচলের নামসাইর প্রণব বরুয়া নামের সরবরাহকারীটো। জব্দকৃত হেরোইনখিনির বজার মূল্য 55 লাখ টাকা। মানকাচৰৰ টেবুলপাৰা কালো নদীত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ। শনিবাৰী নিশা কালো নদীৰ প্ৰচণ্ড সোঁতত মৃতদেহটো উপঙি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে। পাছত স্থানীয় ৰাইজে এই ঘটনা সন্দৰ্ভত কালাপানী আৰক্ষীক খবৰ দি মৃতদেহ উদ্ধাৰ কৰে। দৰঙৰ ধূলাত 9জনীয়া দলে আক্ৰমণ কৰিলে এজন লোকক। কেৱত চুবা গাঁৱত এগৰাকী নাবালিকাক বিয়া কৰাবলৈ আলোচনা চলি থাকোঁতে নৌশাদ আলী নামৰ লোকজনে বাধা প্ৰদান কৰিছিল। ইয়াকে লৈ নৌশাদ আলী নামৰ লোকজনক বেয়াকৈ মাৰপিট কৰাৰ অভিযোগ আত্মীয়ৰ। ঘটনা সন্দৰ্ভত ধূলা আৰক্ষী থানাত এজাহাৰ। হাতীগাঁও আৰক্ষীৰ জালত 2টা দুৰ্ধৰ্ষ ডকাইত। অৰুণাচলৰ বিভিন্ন স্থানত চুৰি ডকাইতিৰ লগতে বিভিন্ন অপৰাধেৰে জড়িত আছিল ধৃত ডকাইত 2টা। শনিবাৰে পুৱতি নিশা বেহাৰবাৰীৰ পৰা গ্ৰেপ্তাৰ হোৱা ডকাইত 2টা হালবাৰীৰ মৃগেন ডেকা আৰু গুৰেশ্বৰৰ পৰেশ ডেকা। গোসাইগাঁৱৰ বাৰবাৰী কালী মন্দিৰ আৰু শিৱ মন্দিৰত চোৰে চলালে লুটপাট। মন্দিৰত তলা কাটি চোৰে লুটি নিলে আ অলংকাৰ নগদ ধন। একেলগে 2টাকৈ মন্দিৰত সংঘটিত চুৰিকাণ্ডৰ ঘটনাই চিন্তিত কৰি তুলিছে অঞ্চলটোৰ ৰাইজক। হোজাইৰ হাম হাস্পতালত পুনৰ উত্তেজনা। ৰোগীক ভুল চিকিৎসাৰ অভিযোগত হাস্পতালখনৰ চিকিৎসক ডঃ ৰমেন কুমাৰ বৈশ্যৰ বিৰুদ্ধে থানাত গোচৰ। ভুক্তভোগী পৰিয়ালৰ ৰোগীৰ বৃক্কৰ পৰা পাথৰটো উলিয়াই দিয়াৰ নামত ভুল চিকিৎসা কৰাৰ অভিযোগ চিকিৎসকজনৰ বিৰুদ্ধে। স্নাতক পৰীক্ষাৰ মাৰ্কশ্বীটৰ নম্বৰ জালিয়াতিৰে বঢ়াই আটক স্নাতক বৰ্ষৰ এজন ছাত্ৰ। বৰপেটা ৰোডৰ গণেশলাল চৌধুৰী মহাবিদ্যালয়ত সংঘটিত এই ঘটনা। আজিজুল হক নামৰ ছাত্ৰজনে স্নাতক পৰীক্ষাৰ নম্বৰ জালিয়াতিৰে বৃদ্ধি কৰাৰ পাছতে মহাবিদ্যালয় কৰ্তৃপক্ষই অভিযুক্ত ছাত্ৰক গতালে আৰক্ষীক। কাছাৰত 9.5 কোটি টকাৰ ড্ৰাগছ জব্দ। আৰক্ষীৰ জালত 6টা ড্ৰাগছ সৰবৰাহকাৰী 150টা চাবোনৰ বাকচত আনিছিল 1900 কিলোগ্ৰাম ড্ৰাগছ। বিগত 4 দিন ধৰি সন্ধান নাই কলিয়াপৰৰ চিকনি বৰহোলাৰ কলবস্তিৰ 2 সন্তানৰ মাতৃ মাৰফুজা খাতুনৰ। বুধবাৰে জখলা বন্ধাৰ এটি বেংকলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল মহিলাগৰাকী। বিগত 3 দিন ধৰি নিৰুদ্দেশ তিনিচুকীয়াৰ পাঙিৰীৰ তৰাণীৰ এজন যুৱক। বৃহস্পতিবাৰে বহিৰাজ্য কেৰালালৈ কৰ্মসংস্থাপনৰ বাবে ঘৰৰ পৰা ওলাই গৈ সন্ধানহীন হৈ আছে উজ্জ্বল বৰুৱা নামৰ যুৱকজন। নলবাৰীৰ ৰজাঘাট বাণীকুছিৰ পানী যোগান আঁচনিৰ সামগ্ৰী চুৰি। নিৰ্মীয়মান পানী যোগান আঁচনিৰ পৰা চোৰে চুৰি কৰি নিলে প্ৰায় 2 লাখ টকাৰ পাইপ। আঁচনিৰ কাম চলি থকাৰ মাজতে নিশা চুৰি হয় পাইপসমূহ। এইবাৰ শোণিতপুৰ পুতিয়া পুখুৰীত অনুষ্ঠিত হ'বলগীয়া উপহাৰ কুপনৰ খেলৰ টিকট বিক্ৰী কৰি থকা এজেণ্টক খেদিলে ৰাইজে। লণ্ডভণ্ড কৰিলে টিকট কাউণ্টাৰ। দেওবাৰে পুৱাই নগাঁৱৰ নেহৰুবালিত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি।
Rahmonde Nimano Namat Nongar Kolonpar Halua Gaon Soram Proponsonare Upohar Kupono Khel Potar Obijog Rahmondira Namat Upohar Kupono Khel Pati Raizok Proponsonakori Ekankhoy Dhon Atmohat Korar Obijog Sthaniya Raizor এই সন্দৰ্ভত আৰক্ষী আৰু প্ৰশাসন নীৰৱ হৈ থাকিলেও আয়কৰ বিভাগে জাননী প্ৰেৰণ কৰিছে কলংপাৰ হালুৱা গাঁৱত ট্ৰাক মন্দিৰত নামত উপহাৰ কুপনৰ খেল আয়োজন কৰা কমিটিলৈ ক্ৰমাৎ ড্ৰাক পাইছে হুজাই বান পৰিস্থিতি শনিবাৰৰ পৰা হুজাই কপিলি যমুনা আৰু নিখাৰী নৈ জলপৃষ্ঠ হ্ৰাস পাবলৈ ধৰিছে দেওবাৰে হুজাই বান সন্দৰ্ভত এই কথা জনালে জিলা আয়ুক্ত লাসিত কুমাৰ দাসে হুজাই 53 খন গাঁও এতিয়াও পানীৰ তলত বানৰ প্লাবিত জিলাখনৰ বন্যাতসকলৰ বাবে বাহস্থিতা অস্থায়ী শিবিৰ স্থাপন কৰা হৈছে ইতিমধ্যে এই অস্থায়ী শিবিৰত 44479 জনক আশ্ৰয় লবলগীয়া হৈছে বানৰ বাবে অস্থায়ী শিবিৰত থকা বন্যাতসকলক খাদ্য সামগ্ৰী যোগান প্ৰশাসনৰ মানকাছৰত বানৰ সংহাৰী ৰূপ বাঢ়নি পানীয়ে উটুৱাই নিলে দুখন দলং মেঘালয়ৰ পৰা নামি অহা পানী ঢলে উটুৱাই নিলে দলং হুজাইত বান পরিস্থিতি পরিদর্শন করে মন্ত্রী পীযূষ হাজরিকা দেওবারে বিষ্ণুপুর অঞ্চলের বান পরিস্থিতি পরিদর্শন করে মন্ত্রী পীযূষ হাজরিকা বিধায়ক রামকৃষ্ণ ঘোষের লগতে শীর্ষ বিষয়া সকলে শিলচরত বানত সন্ধানহীন প্রাক্তন আরক্ষী বিষয়া সন্ধানহীন প্রাক্তন এস এস আই তারিণী মোহন দাস গা ধুবলে পথারর বানত নামিছিল লোকজন বরখলার কালীনগরত সংঘটিত হয় এই ঘটনা রহার রহা চকীত হুড়া হুড়ে সুমাইছে কলঙর পানি রহার বানাক্রান্ত অঞ্চল পরিদর্শন করলে নগাঁও জেলা আয়ুক্ত কলঙর বাঢ়নি পানির ফলত রহা চকীত পলকতে বহি গেছে মথাউরি তথা মূলপথ শিলচরের বানপীড়িত অঞ্চলত ন মডেল সাহায্য শিবির মুকলি কাছাড় জেলা প্রশাসনে মুকলি করে সাহায্য শিবির কেটা শিশু আর মহিলার চিকিৎসা সম্পর্কত বিশেষ গুরুত্ব দিয়া হয়েছে এই শিবির কেটাত উত্তর গুয়াহাটির মান্দাকাটাত পুনর ভূমিস্খলন বরষুণত পাহারম রঙা মাটি খহি কেইবাটাও পরিয়ালক ঘরের চোতাল বোকা মাটিয়ে পুতি পেলায় একাংশ দুষ্ট চক্রয় পাহাড়র মাটি কটার বাবে ভয়াবহ পরিস্থিতির সৃষ্টি হয় শিলাপথারর জোনাই সংযোগী পথর দুরবস্থা জোনাই সংযোগী পথর জোনাকী নগর পথটো দীর্ঘদিনে মেরামতি নোহাত মরণ ফাণ্ডলে পর্যবেক্ষিত হয়েছে বাক্সার হাউদর ভিঠা গোবর্ধনা বরপেটা রোড সংযোগী পথর দুরবস্থা জরাজীর্ণ পথছোৱাত সৃষ্টি হয়েছে প্রকাণ্ড প্রকাণ্ড গান দৈনিক ছাত্র ছাত্রীকে ধরে হাজার হাজার লোক অহা যাওয়া করা পথছোৱাত দীর্ঘদিন ধরে সরকারে মেরামতি নকরার অভিযোগ গহপুরের ব্রহ্মজান নদীর বাঢ়নি পানিয়ে বুড়াইছে 2 নম্বর যোগীবাড়ি অঞ্চল বারিষার ছটা মাহে পানীত বুড় গৈ থাকে সমগ্র অঞ্চলটো ব্রহ্মজান নদীর বাঢ়নি পানির মাজেরে অঞ্চলটোর রাইজর বিপদ সংকুল যাতায়াত পুনৰ বন্ধ হল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা দেওবাৰে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ বাবে ফেৰী সেৱা বন্ধ ঘোষণা আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ জাগিৰোডৰ চাৰাংকুচিত বন্যহস্তীৰ উপদ্ৰৱ কৃষ্ণমতী বাংঠাই নামৰ লোকজনৰ বাসগৃহ গণৰীয়া হাতীৰ আক্ৰমণ বন্যহস্তীৰ জাকে ভাঙি লণ্ডভণ্ড কৰিলে ঘৰৰ দেৱাল দুৱাৰৰ লগতে ভঁৰাল ঘৰ মৰিয়নীৰ নাগিনীজানত চলিল আফ্ৰিকান স্বাইন ফিভাৰত আক্ৰান্ত গাহৰি নিধন অভিযান দেওবাৰে পুৱা বাগিচাখনৰ 9 নম্বৰ লাইনত পশুপালন বিভাগ জিলা প্ৰশাসন আৰু আৰক্ষীৰ বৃহৎ দলে চলোৱা এই অভিযানত গাহৰি পালকসকলে বাধা প্ৰদান কৰাত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় দেওবাৰৰ দিনটোত পথাৰত খেতিয়কৰ ৰূপত দেখিবলৈ পোৱা হ'ল কৃষিমন্ত্ৰী অতুল বৰাক গোলাঘাটৰ বৰাহী গাঁৱৰ নিজৰ খেতিপথাৰত ট্ৰেক্টৰেৰে মাটি চহায় কৃষি কৰ্মত ব্যস্ত থকা দেখিবলৈ পোৱা হ'ল কৃষিমন্ত্ৰীক চাহ বাগিচাত ৰাসায়নিক দ্ৰব্যৰ ব্যৱহাৰৰ নামত ৰাজনীতি কৰাৰ অভিযোগ কলকাতাস্থিত টি বৰ্ডৰ বিৰুদ্ধে থলুৱা বিৰোধী স্থিতি লৈ চাহ বৰ্ডে ক্ষুদ্ৰ চাহ খেতিয়কক পেটে ভাতে মাৰিব বিচাৰে বুলি অভিযোগ দেওবাৰে স্বৰ্গীয় বিৰুবালা ৰাভাৰ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি আৰু আদ্যশ্ৰদ্ধাৰ আয়োজন বিৰুবালা ৰাভাৰ মৃত্যুতিথি 13 মে'ৰ দিনটো অন্ধবিশ্বাস আৰু কুসংস্কাৰ বিৰোধী দিৱস হিচাপে পালন কৰিব ৰাভা হাছং স্বায়ত্তশাসিত পৰিষদে উত্তৰ প্ৰদেশৰ ললিতপুৰ চহৰৰ পৰা চাইকেল চলাই তেজপুৰত প্ৰৱেশ কৰিলে মোহিত নিৰঞ্জন নামৰ যুৱকজনে মোহিতে 13,000 কিলোমিটাৰ পথ চাইকেল চলাই ইতিমধ্যে 14খন ৰাজ্য অতিক্ৰম কৰিছে অসম প্ৰদূষণ নিয়ন্ত্ৰণ পৰিষদৰ সোণালী জয়ন্তী বৰ্ষ দেওবাৰৰ পৰা আৰম্ভ হোৱা এই সোণালী জয়ন্তী বৰ্ষ উপলক্ষে তাজ ভিভান্তাত বিশেষ কাৰ্যসূচীৰ আয়োজন কৰা হয় নলবাৰী মেটাৰনিটি হস্পিটেলৰ সোণালী জয়ন্তী বৰ্ষ উদযাপন আগন্তুক 5 জুনত এদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব সোণালী জয়ন্তী অনুষ্ঠান 5 জুনত চিকিৎসালয়খনলৈ চিকিৎসাৰ বাবে অহা ৰোগীৰ বাবে বিশেষ ৰেহাইৰ ব্যৱস্থা হাস্পতাল কৰ্তৃপক্ষৰ জামুগুৰিহাটৰ টৌ ভঙা প্ৰাথমিক বিদ্যালয়ত সুধাকণ্ঠ সংগীত কলা বিদ্যালয় মুকলি এই বিদ্যালয়খন দেওবাৰে এগছি বন্তি প্ৰজ্বলনেৰে শুভাৰম্ভণি কৰে মহাবিদ্যালয়খনৰ অধ্যক্ষ গকুল সাহাই কাজিৰঙাত ধুমুহাই তছনছ কৰিলে কেইবাটাও পৰিয়ালৰ বাসগৃহ কাজিৰঙাৰ হালধিবাৰী অঞ্চলত শনিবাৰী নিশা অহা বতাহ ধুমুহাই 7 ঘৰ লোকৰ বিস্তৰ ক্ষতি কৰে ধুমুহাৰ ফলত 2টা ঘৰত প্ৰকাণ্ড গছ ভাগি পৰাৰ লগতে আন 5টা ঘৰৰ 3 পাত উৰুৱাই নিয়ে
মরিয়ানীত নাহৰ ফুটুকীৰ আতংক নাহৰ ফুটুকীৰ আক্ৰমণত পৰেশ তেলেংগা নামৰ এজন লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত কঠানগুৰি চাহ বাগিচাৰ দহ নম্বৰ লাইনৰ নিবাসী পৰেশ তেলেংগা ঘাঁহ কাটি থকাৰ সময়ত বাঘে পিছফালৰ পৰা আক্ৰমণ কৰে তেলেংগাক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৰেণ যোৰহাট চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি বিশ্ব চাইকেল দিবস উপলক্ষে দেওবাৰে ৰেডিশ্যন ব্লুৰ পৰা উলিওৱা হয় চাইকেল ৰেলী এই দিৱসৰ লগত সংগতি ৰাখি আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং চিফ ছেক্ৰেটাৰী ৰবি কটাৰে চলালে অভিযান তিনি জুনত বিশ্বজুৰি পালন কৰা হ'ব বাইচাইকেল দিৱস শনিবাৰে ডিব্ৰুগড় বগীবিলৰ পৰা মহাবাহু ব্ৰহ্মপুত্ৰত যাত্ৰা আৰম্ভ কৰা বুমনি ওৰফে ধীৰাজ বিকাশ গগৈ দেওবাৰে উপস্থিত হয়হি শিৱসাগৰৰ দিখৌমুখৰ ব্ৰহ্মপুত্ৰ ঘাটত 3,300টা প্লাষ্টিক বটলেৰে নিৰ্মাণ কৰা নাৱেৰে 100 কিলোমিটাৰৰো অধিক জলপথ অতিক্ৰম কৰিছে বুমনিয়ে জটিল ৰোগত আক্ৰান্ত মেৰাপানীৰ এগৰাকী বৃদ্ধা বিগত 4 বছৰে দেহত কেঞ্চাৰ ৰোগ লৈ টকাৰ অভাৱত পৰি চিকিৎসাৰ পৰা বঞ্চিত হৈছে মাইকলী গগৈ নামৰ বৃদ্ধাগৰাকী আৰ্থিক দৈন্যতাত ভোগা বৃদ্ধাগৰাকীৰ পৰিয়ালে এতিয়া তেখেতৰ চিকিৎসাৰ বাবদ চৰকাৰৰ পৰা বিচাৰিছে সহায়ৰ হাত অসমত স্থাপন হ'ব ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান গুৱাহাটীৰ পলাশবাৰীত আই আই এম স্থাপনৰ সিদ্ধান্ত আই আই টি আইন মহাবিদ্যালয় এইমছৰ পিছত অসমত হ'ব আই আই এম অসমবাসীলৈ প্ৰধানমন্ত্ৰী মোদীৰ বিশেষ উপহাৰ গণশিল্পী সূৰ্য দাসক বিষ্ণুৰাভা শিল্পী বঁটা প্ৰদান কৰিব অসম সাহিত্য সভাই দেওবাৰে এক সংবাদমেলত শোণিতপুৰৰ মিছামাৰীত অসম সাহিত্য সভাৰ প্ৰধান সম্পাদক ডক্টৰ উপেন্দ্ৰজিৎ শৰ্মাই এই কথা ঘোষণা কৰে 19 আৰু 20 জুনত মিছামাৰীত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হ'ব বিষ্ণুৰাভা দিৱস লায়নছ ক্লাবে ঘোষণা কৰিলে বিশেষ বঁটা আমচং শিক্ষক বঁটা আগবঢ়াব ক্লাবটোৱে সমাজৰ বিভিন্ন ক্ষেত্ৰত বিশেষ অৱদান আগবঢ়োৱা এজন পুৰুষ আৰু এগৰাকী মহিলাক আগবঢ়োৱা হ'ব এই বঁটা অহা 23 জুনত নিৰ্বাচন কৰি প্ৰদান কৰা হ'ব এই বঁটা শ্ৰী শ্ৰী লোকনাথ ব্ৰহ্মচাৰী বাবাৰ 135 সংখ্যক তিৰুধান উৎসৱ কাছাৰ জিলাতো উদযাপন কৰা হয় বদৰপুৰ ঘাটৰ লোকনাথ মন্দিৰতো বিশেষ পূজাৰ আয়োজন লোকনাথ সেৱা আশ্ৰম সংঘ বৰাক উপত্যকা শোভাযাত্ৰাৰে লোকনাথ মন্দিৰৰ 34 সংখ্যক উৎসৱ আৰম্ভ চলিত বৰ্ষৰ হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা বেলতলাৰ বিনায়ক ক্লাছেছ কোচিং চেণ্টাৰে বিশেষ সম্বৰ্ধনা জনাই 45 গৰাকী ছাত্ৰ ছাত্ৰীক উত্তৰ গুৱাহাটীৰ বাকাস্থিত জলপ্ৰপাতে দৃষ্টি আকৰ্ষণ কৰিছে পৰ্যটকৰ প্ৰকৃতিৰ মনোমোহা পৰিৱেশে আৰু পাহাৰৰ পৰা বৈ অহা জলপ্ৰপাতৰ দৃশ্য চাবলৈ বাকাত ভিৰ কৰিছে বহুলোকে বোকাখাটত উমা ছেত্ৰীক উষ্ম আদৰণি ভাৰতীয় মহিলা ক্ৰিকেট দলত পুনৰ স্থান লাভ কৰাৰ বাবে বিশেষ সম্বৰ্ধনা উমা ছেত্ৰীলৈ টি টুৱেণ্টি বিশ্বকাপ 2024ৰ অভিযানৰ বাবে সাজু টীম ইণ্ডিয়া 5 জুনত নিউয়ৰ্কত আয়াৰলেণ্ডৰ বিৰুদ্ধে ভাৰতে খেলিব টি টুৱেণ্টি বিশ্বকাপ 2024ৰ প্ৰথমখন মেচ টি টুৱেণ্টি বিশ্বকাপ 2024ৰ প্ৰথমখন মেচত জয়ী হয় ঘৰুৱা দল ইউ এছ এ কানাডাৰ বিৰুদ্ধে 7 উইকেটত জয়ী আমেৰিকা যুক্তৰাষ্ট্ৰ প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক বৈঠক দেওবাৰে 7খনকৈ বৈঠকত ভাগ লৈ প্ৰধানমন্ত্ৰী মোদীয়ে ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ শেষ কৰি কন্যাকুমাৰীত 48 ঘণ্টীয়া ধ্যানৰ পাছতে কেইবাটাও বিষয়ত প্ৰধানমন্ত্ৰীৰ ধাৰাবাহিক বৈঠক প্ৰধানমন্ত্ৰীৰ প্ৰথমখন বৈঠকত উত্তৰ পূৰ্বাঞ্চলৰ ঘূৰ্ণী বতাহে সৃষ্টি কৰা পৰিস্থিতি সন্দৰ্ভত পৰ্যালোচনা কৰা হয় বিশ্ব পৰিৱেশ দিৱস উদযাপনৰ প্ৰস্তুতি সন্দৰ্ভতো আলোচনা কৰে প্ৰধানমন্ত্ৰী মোদীয়ে দেওবাৰে 100 দিনৰ কাৰ্যসূচী সন্দৰ্ভতো প্ৰধানমন্ত্ৰী মোদীৰ বৈঠকত আলোচনা কৰা হয় পুনৰ কাৰাগাৰলৈ অৰবিন্দ কেজৰিৱাল দেওবাৰে অন্ত পৰিছিল অন্তৱৰ্তীকালীন জামিন 10 মেত লাভ কৰিছিল অন্তৱৰ্তীকালীন জামিন পঞ্জাৱত ভয়ংকৰ ৰেল দুৰ্ঘটনা দুখন মালবাহী ৰেলৰ মাজত মুখামুখি সংঘৰ্ষ এই ৰেল দুৰ্ঘটনাত আহত 2জন লোক পাইলট ৰাজধানী দিল্লীত তীব্ৰ পানীৰ সংকট উৎকট গৰমৰ মাজতে এতিয়া এটুকি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে দিল্লীবাসীয়ে নিশা আৰক্ষীয়ে পথচাৰীক মাটি ভৰি মালিছ কৰিবলৈ দিয়া এটা ভিডিঅ' ভাইৰেল হৈছে সামাজিক মাধ্যমত পুনেত সংঘটিত এই ভিডিঅ'টোৱে সম্প্ৰতি তোলপাৰ লগাইছে আৰক্ষীৰ বিভাগত আৰু এয়া আছিল দ্ৰুত সংবাদ নমস্কাৰ